খম্বাৰীগুড়া গ্ৰামাৰে অমৃতসৰোৰ পোখৰীৰ ভিত্তিপ্ৰস্তৰ স্থাপন কলে গুণপুৰ বিধায়ক ৰঘুনাথ গমাং ৰায়গড়া জিলা পদমপুৰ ব্লকৰ তেম্বাগুড়া পঞ্চায়তৰ খম্বাৰীগুড়া ঠাই আজি অমৃতসৰোবৰ পোখৰীৰ ভিত্তিপ্ৰস্তৰ স্থাপন কৰিুণপুৰ বিধায়ক ৰঘুনাথ গমাং স্বাধীনতাৰ অমৃত মহোৎসৱ অৱসৰৰে মানৱৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দ্বাৰা আৰম্ভ হৈ অমৃত সৰোবৰ পোখৰী আজি পদমপুৰ ব্লকৰ তেম্বাগুড়া পঞ্চায়তৰ খম্বাৰগুড়া ঠাই ভিত্তিপ্ৰস্তাৰ স্থাপন কৰা এই অৱসৰলৈ এঠাই মুখ্য অতিথিভাৱে গুণপুৰ বিধায়ক ৰঘুনাথ গাংগ ব্লক অধ্যক্ষা মণিমা সবৰ উপাধ্যক্ষ ৰু জিলা পৰষদ সভ্য ৰবিনাৰায়ণ আচাৰ্য সৰপঞ্চ সিদ্ধেশ্বৰী সবৰ সভ্য চঞ্চলা সবৰ উপস্থিত হৈছিলে এই পোখৰী সাতশ মিটৰ লম্বা প্ৰস্থ চৌৱন মিটৰ ৰ প্ৰকল্পৰ অটকল মূল্য তেৰ লক্ষ টা ৰ কাৰ্যায়গা জলবিভাজিক দ্বাৰা প্ৰধানমন্ত্ৰী কৃষি সিঞ্চাই যোজনা মাধ্যমেৰে কোৱা যায় এই সৰোবৰ হলে গ্ৰামৰ জলসংকট দূৰ হ'ব বুলি জলবিভা জিকা প্ৰকল্প নিৰ্দেশক দয়ানন্দ অৱসৰলৈ গ্ৰামৰ অনেক মানগণ্য ব্যক্তি মানে উপস্থিত ৰম্বাৰীগুড়া ঠাইতে অমৃত সৰোবৰ ভিত্তিপ্ৰস্তৰ স্থাপন কৰিব সময়ত বিধায়ক পতাকা উত্তোলন কৰিলে এই প্ৰকল্প শীঘ্ৰ নিৰ্মান কৰিব କହିଥିଲେ ଏହି ଅବସରରେ ଏଠାରେ ଗ୍ରାମର ସମସ୍ତ ଲୋକମାନେ ମଧ୍ୟ ଉପସ୍ଥିତ ରହିଥିଲେ